নমস্কাৰ বন্ধুসকল, মই বুজনলা প্ৰণৱবৰাই আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আহক আজি এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। চাওক ভিডিঅ'টো আপোনালোকে কেনেকৈ PDF ফাইল বনাব। বৰ্তমান সময়ত পৰীক্ষাসমূহ অনলাইন যোগে হৈ আছে, সেইবাবে মোৰ বন্ধুসকলে সুধি আছিলে যে মোবাইলত PDF ফাইল কেনেদৰে বনাব পাৰি। সেইবাবে মই ভাবিলোঁ যে তেওঁলোকক তেনেকৈ প্ৰথমতে ইউটিউবৰ যোগে জনাই দিওঁ, তেওঁলোকে ইউটিউবতে চাই ল'ব আৰু আপোনালোকেও চাব পাৰিব। বলক এতিয়া আপোনালোকে কেনেদৰে PDF ফাইলটো বনাব, সেই PDF ফাইলটো কি কৰিব লাগিব প্ৰথমে চাই লওক। আপোনালোকে প্ৰথমে PDF ফাইলটো বনাবলৈ হ'লে গুগল ড্ৰাইভত যাব লাগিব। গুগল ড্ৰাইভত গৈ পেলানি আপোনালোকে সকলোৱে এলাউ কৰি ল'ব। তাৰপিছত ইয়াত যোনটো প্লাছ চিন আছে, এই প্লাছ চিনটো চুই দিব। প্লাছ চিনটো চুই দিয়াৰ পিছত দেখিব ইয়াত স্কেন বুলি অপশ্যন এটা আছে। স্কেন বুলি অপশ্যনটো যোনটো আছে যে স্কেন বুলি অপশ্যনটো চুই দিয়া মাত্ৰ দেখিব যে আপোনালোকৰ ফাইলটো আপুনি যোনটো ফাইল মানে ধৰক যোনটো বস্তু দিব সেইটো স্কেন কৰিবলৈ দিছে। স্কেন কৰিবলৈ হ'লে আপুনি এইটো ইয়াত দিলে এইটো স্কেনত ইয়াত ক্লিক কৰি দিব। দেখিছে আপোনাক যিমানটো চাইজত লাগে আপুনি সিমানটো চাইজত ইয়াত বনাই ল'ব। বনাই লোৱাৰ পিছত তাৰপিছত ৰাইট ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি কালাৰটো কেনেকুৱা দিব নিজে চইচ কৰি ল'ব। তাৰপিছত আৰু PDF ফাইল বনাবলৈ আৰু ফটো যদি যোগ কৰিবলগীয়া হয় তেতিয়া ইয়াত যোনটো প্লাছ চিন আছে সেই প্লাছ চিনটো চুব, আকৌ প্লাছটো জ্বলাই ল'ব। প্লাছটো জ্বলাই বেলেগ এটা পৃষ্ঠা ল'ব। তাৰপিছত অ'কে কৰি দিব। হৈ গ'ল। তাৰপিছত ক্ৰপ কৰি ফাইলটো আপোনালোকে লৈ ল'ব, কেনেদৰে ল'ব লাগে। তাৰপিছত এইটো আকৌ ৰাইট ক্লিক কৰি দিব আৰু তেনেদৰে কালাৰটো আপোনালোকে চইচ কৰি ল'ব, নন কালাৰ। তাৰপিছত ক্লিক কৰি দিব, হৈ গ'ল। PDF ফাইলটো আপুনি এনেকৈ ইয়াত আপলোড কৰিব লাগিব। আপলোড কৰাৰ পিছত আপোনালোকৰ PDF ফাইলটোৰ নামটো চেঞ্জ কৰি দিব, আপোনাৰ নিজৰ নামত দি দিব। এতিয়া মই মোৰ নামত দিবলৈ হ'লে দিলোঁ, অ'কে কৰি দিলোঁ। মোৰ নিজৰ নামত ফাইলটো হৈ গ'ল। তাৰপিছত এতিয়া দেখা পাইছে ফাইলটো মোৰ নিজৰ নামত হৈ গ'ল। এতিয়া এই PDF ফাইলটো আপুনি কেনেদৰে আপলোড কৰিব আপোনাৰ হোৱাটছএপৰ গ্ৰুপত। তাৰ পৰা সকলোলৈ যেতিয়া এই PDF ফাইলটো আপলোড হৈ যাব, তাৰপিছত আপোনালোকে ইয়াত দেখিছে এইটো মই এটা PDF ফাইল আগতে বনাই থৈছিলোঁ। এই PDF ফাইলটো এনেকৈ গৈ ইয়াত এটা ডাউনলোড বুলি অপশ্যন আছে, ডাউনলোড অপশ্যনটোত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ PDF ফাইলটো ইয়াত ডাউনলোড হৈ আছে, দেখিছে ডাউনলোড হ'ব। ডাউনলোড হোৱাৰ পিছত আপুনি আপোনাৰ হোৱাটছএপ গ্ৰুপত যাব, যোনটোত পৰীক্ষা আপোনাৰ হৈ আছে। সেইটো হোৱাৰ পিছত আপোনাৰ ধৰক আমাৰ এতিয়া এইটো হোৱাটছএপ গ্ৰুপ সেইটো হৈ আছে। ইয়াত আপুনি ইয়াত যাব, ডকুমেণ্টত যাব। ডকুমেণ্টত গৈ দেখি পাব আপোনাৰ যোনটো PDF ফাইল আপুনি বনাইছিলে, গুগল ড্ৰাইভত ডাউনলোড কৰিছিলে PDF ফাইলটো, সেইটো আপোনাৰ ইয়াত আহিলে। অহাৰ পিছত আপুনি চেণ্ড কৰি দিব। চেণ্ড কৰি দিলে আপোনাৰ PDF ফাইলটো গুচি যাব। এতিয়া বৰ্তমান মই চেণ্ড নকৰোঁ কাৰণ মোৰ এক্সাম হোৱা নাই। যদি ভিডিঅ'টো চাই বুজি পালে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।